BPF to Hohai Jot like a Korea. Moi Keneke Karpra Hohai Uliabo like to my Dano, election of Sobe Hohai Korea, Congress of Korea, BPF of Korea, UPPL of Korea. Indirectly, my Sobopra Hohai Lulu. Hohai Lu uptake of Bunai. Hagrama Mohila to Amagraja Hohai election of Hohai Korea. Into Promote Boruk error Kotatuno, BJP Kakunere. Amitu BPF of Kuerana Sil. তেওঁ লোকে আতৰি গৈছিল আমিটো এৰা নাই আনকি আপোনালোকে দেখিব যে আমাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰাৰ পিছতো প্ৰমিলাৰণী ব্ৰহ্ম কেন্ডিডেট আছে মহাজোট কংগ্ৰেছ ইউডিএফ আৰু ইউপিপিএলৰ মন্ত্রী আছে বিজেপি চৰকাৰ আপোনালোকে মনত ৰাখি পেলাব যে চন্দন ব্ৰহ্ম কনটেষ্ট কৰি আছে কংগ্ৰেছৰ লগত ইলেকচন কেম্পেইন কৰি আছে কংগ্ৰেছৰ লগত কিন্তু মন্ত্রী হৈ আছে বিজেপি গৰ্মেণ্টৰ আমি এবাৰো তেওঁলোকক কোৱা নাই যে আপোনালোকে রিজাইন দি দিওক বিজেপি তো কোনো বিৰোধী নাই ইউপিপিএল আৰু বিপিএফৰ মাজত বিৰোধিতা আছে আমাৰ লগত কি আছে আমি তো হৰু হৰু কৈহে তেওঁলোকে তেওঁলোকৰ সিএম হ'ব আমি ইএম কেতাহে হ'ব লাগে গতিকে আমি ঠিক আছে আমাৰ লগত কোনো বিৰোধিতা নাই কাৰো লগত কিন্তু এলায়েন্স আমাৰ ইউপিপিএলৰ লগত এলায়েন্স তো বিপিএফৰ লগত নহয় আমি UPPL ke ami seat dim ba ami teolokor pa seat lom BPF jehetu NDA logot tu nai antu tu nai gotike khubeshcha tu thakibo kunu ba phale khubeshcha thaka tu kaku apotti nai jodi apunar candidate nai apuni vote tu kak dibo kun ba ta phale tu diboi lebo neutral boli tu kotha nai gotike moi bhabu je amake di dibo BPF e tu sahay jot lage koriye thake moi keneke kar pra sahay uliabo lage tu moi janu election ot sobe sahay kori dibo Congress of Kuribo, BPF of Kuribo, UPPL of Kuribo. Indirectly, my Sobopra Hohailo. Hohailo uptake of Bunai. Hagrama Mohila to Amagraja Hohai election of Hohai Kurisa. Into Promote Boruk error Kotatuno, BJP Kakunere. Amitu BPF of Kuerana Sil. Then look at Rigusil. Amitu Erana Anki, Apnalka de Kibo. Je Amar Birudhe Potidonita Korar Pisotu. প্ৰমিলাৰণী ব্ৰহ্ম কেন্ডিডেট আছে মহাজোট কংগ্ৰেছ ইউডিএফ আৰু ইউপিপিএলৰ মন্ত্রী আছে বিজেপি চৰকাৰ আপোনালোকে মনত ৰাখি পেলাব যে চন্দন ব্ৰহ্ম কনটেষ্ট কৰি আছে কংগ্ৰেছৰ লগত ইলেকচন কেম্পেইন কৰি আছে কংগ্ৰেছৰ লগত কিন্তু মন্ত্রী হৈ আছে বিজেপি গৰ্মেণ্টৰ আমি এবাৰো তেওঁলোকক কোৱা নাই যে আপোনালোকে ৰিজাইন দি দিওক বিজেপি তো কোনো বিৰোধী নাই UPPL আৰু BPFৰ মাজত বিৰোধিতা আছে আমাৰ লগত কি আছে আমি তো হৰু হৰু কৈহে তেওঁলোকে তেওঁলোকৰ সিএম হ'ব আমি ইএম কেতাহে হ'ব লাগে গতিকে আমি ঠিক আছে আমাৰ লগত কোনো বিৰোধিতা নাই কাৰো লগত কিন্তু এলায়েন্স আমাৰ UPPLৰ লগত এলায়েন্স তো BPFৰ লগত নহয় আমি UPPLকে আমি সিট দিম বা আমি তেওঁলোকৰ পৰা সিট লম BPF যেহেতু NDAৰ লগত তো নাই আনটো তো নাই গতিকে শুভেচ্ছা তো থাকিব কোনো বা ফালে শুভেচ্ছা থাকা তো কাকো আপত্তি নাই যদি আপোনাৰ ক্যান্ডিডেট নাই আপুনি ভোটটো কাক দিব কোনবাটা ফালে তো দিবই লাগিব নিউট্রেল বুলি তো কথা নাই গতিকে মই ভাবো যে আমাকে দি দিব